হে গাইজ, ইউটিউবলৈ নতুনকৈ আহিছোঁ। জীৱনৰ কিছু সময় সংগ্ৰহ কৰি ইয়াত ৰাখি থ'ম বুলি ভাবিছোঁ, আপোনালোকে সহায় কৰিব। অসমৰে ল'ৰা, মই ডিব্ৰুগড়ৰ ল'ৰা হয়, নাম কমল কোঁৱৰ। প্লিজ ছাপোৰ্ট কৰিব অলপমান, দেন ভিডিঅ'টো চাই থাকক। হে গাইজ, মই গৈ আছোঁ কোমগাঁও ভাইটি কান্দিবলৈ। বাগান টেম্প বাগান বুলি কয়, নিয়াৰ চেচা চাই থাকক ভিডিঅ'টো কি হয়। মোৰ জীৱনৰ এইটো প্ৰথম পদ বুলি ক'ব পাৰিম, প্ৰথম হয় মানে জীৱনৰ প্ৰথম পদ বুলি ক'ব পাৰিম। এইবোৰ ৰাস্তা আগতে আমাৰ বহুত বেয়া আছিলে, এই বেছিদিন নাই হোৱা, এই ছাগলী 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 মানে বেছিদিন হোৱা নাই, ডেৰ বছৰমান হৈছে বনোৱা। গতিকে আগতে বহুত কষ্টত এইফালে হাইস্কুল গ'লোঁ, কলেজ গ'লোঁ, হৈছেগৈ আৰু মানে। লগৰ এটাৰ লগত এই টাৰ্ণিংটোত এবাৰ বহুত বেয়াকৈ পৰিছিলোঁ, ইয়াত পৰিলোঁ হ'লে ভাল পাইছিল। বাইকখন মোৰ এভেঞ্জাৰ 160 স্ট্ৰীট হয়, মই ইয়াৰ নাম ৰাখিছোঁ বাহুবলী, কাৰণ বহুত মানে কি বুলি ক'ম আৰু কষ্টত সহায় কৰে মানে, ইমান বোকা চোকা থাকিলেও ফালি লৈ যায় মানে, ই একদম বহুত সহায় কৰে, সেইটো কাৰণে ইয়াৰ নাম ৰাখিছোঁ মই বাহুবলী। গৰু ছাগলী একদম মাথা বেদ কৰি দিয়ে ৰাস্তাটো যে, এবাৰ কি হ'ল মানে মানে লগৰ হায়াৰ স্কুলৰ ল'ৰা ছোৱালীজনী গৈ এবাৰ এই ইয়াত পৰিলে চাইকেলত, ইমান হাঁহি উঠিছে, তেতিয়া এইবিলাক দলং হোৱাই নাই, একদম সৰু লোহাৰ দলং এখন আছিলে, সেই তাতে মানে চাইকেল লৈ লৈ পাৰ হৈ যাব লাগিছিলে বহুত কষ্ট। খুব মৰম স্কুল, ইয়াতে পঢ়ি মই মেট্ৰিক পাছ কৰিলোঁ, এতিয়া বন্ধ আছে, সময় থাকিব মই কেতিয়াবা আহিম বাৰু। পালোহি বাৰু আপোনালোকৰ ঘৰটো নেদেখাওঁ, আকৌ গাঁৱতে দেখাইছোঁ ভাইটিৰ লগত, কিবা কিবি এ ফিউ মমেণ্টছ লেটাৰ। আমি গৈ আছোঁ এতিয়া গাহৰি মাংস আনিবলৈ বজাৰ পৰা, সেইটো ভাইটি পাছ পালে, ভাইটি অকণমান লাজুকীয়া আৰু লাজ কৰে, গতিকে তাতে মাংস আনিবলৈ মাতিছে, তাতে মানে বজাৰত আছে, অহাবলৈ অকণমান দেৰি হ'ব, দুইটা ওলাই মাংস দিবলৈ গাহৰি, সোনকালে যাবগৈ লাগিব যে। গাহৰি মাংস খোৱা নাছিলোঁ, মানুহ মৰি আছিলে, আজি খাব লাগিছোঁ গাহৰি মাংস, দেই বাৰু কেনে খাম আৰু। মোৰ ফেভৰেট লাই লগত গাহৰি, জকাই বটানিকেল গাৰ্ডেনৰ ৰাস্তা, সেউজীয়া পথাৰতে কি জানো মায়া আছে, কি যাদু ভৰি আছে, জোৰণি বজাৰ পাই গ'লোহি আমি, এইয়া মাংস বজাৰ পাই গ'লোহি, এইয়া বজাৰ, আজি ভিৰ কম, অঁ ভাইটি আছে, আমি যামেই এতিয়া, খুবেই ডাঙৰ বজাৰ বহে ইয়াতে, আজি অলপমান মানুহ কমতি আছে, এইবিলাক ভিতৰৰ ফালে ভালছে নেদেখালোঁ, প্ৰথম ব্লগছ বনাইছোঁ যে লাজ লাগে অলপমান মোবাইল উলিয়াবলৈ। লাই তাৰপিছত এইফালে মাছ, মাছ মানে এইটো আমুৱে শুকুৱাবৰ কাৰণে দি পঠিয়াইছে তাতে, তাৰপিছত গাহৰিটো দেখাই দিয়ে, গাহৰি
গাহৰি এবলে দেখাব নাই পলিৰ আছে আৰু এ বেড়া ডমগে ইটা মানু তাই নাও 2 hours later ইয়া হাইনি ভাইলো মাছন খুলিলে আজি পথাৰে মাতে আজি পাহাৰে মাতে মাতে সেউজে ৰিঙিয়া আমি মানে বা এজনীয় বেমাৰ হৈছে, মহানগৰত আছে, তাকে মা মই ভাইটি লগৰ এটাক পালোঁ। আমি তিনিটা আহি আছিলোঁ যে মা গ'লগে লগৰটোৰ লগতে। পালোহি আৰু পিছত হেৰি লাজ লাগে, ইয়াত ভিডিঅ' চিডিঅ' কৰা নহ'ব আৰু। আমাৰ বেমাৰী আপা জানি ভাল পাইছে নাই আকৌ তেনেকৈ এতিয়া কথা চথা নহ'ব আৰু। এই অলপমান দেৰি পঢ়ো যাম আমি। এইটো অংকুৰ ভাই, আমি দুটা ওলাইছোঁ আৰু এইফালে অকণমান হৰেকা দলঙত 360 ভিউ এটা চাই লওক। গৈ আছোঁ ৰাতি ৰাতি মামাৰ ঘৰৰ পৰা। ভিডিঅ' কৰা নহ'ব, মা লগত আছে যে, চ' এখনতে ভিডিঅ' কৰিব নোৱাৰি, বহুত ৰিক্সি মাৰ লগত আছে। ঘৰতে লগ পাইছোঁ, তেতিয়াহ'লে চাই থাকোঁ ভিডিঅ'টো। A few moments later. হয় তাতে ভাত চাত খাই আহিলোঁ, এতিয়া শুই থাকোঁ আৰু। গুড নাইট। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। বাই বাই।